চিৰিয়াখানালৈ আহিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু এনেদৰে মাঘ বিহুৰ পুৱাতে চিৰিয়াখানাত দেখিবলৈ পোৱা গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক নিজে গাড়ী চলাই চিৰিয়াখানাত প্ৰৱেশ কৰে মুখ্যমন্ত্ৰীগৰাকী দীৰ্ঘদিনে বিতৰ্কত আছে অসম ৰাজ্যিক চিৰিয়াখানা আম্বানীৰ চিৰিয়াখানালৈ পশু স্থানান্তৰক লৈ চলিছে বিতৰ্ক আৰু বিতৰ্কৰ মাজতে চিৰিয়াখানাত এনেদৰে উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী আৰু মাঘ বিহুৰ পুৱাতে এনেদৰে চিৰিয়াখানাত দেখিবলৈ পোৱা গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিজে গাড়ী চলাই চিৰিয়াখানাত প্ৰৱেশ কৰে মুখ্যমন্ত্ৰীগৰাকী দীৰ্ঘদিনে বিতৰ্কত আছে অসম ৰাজ্যিক চিৰিয়াখানা আৰু আম্বানী চিৰিয়াখানালৈ পশু স্থানান্তৰক লৈ চলিছে বিতৰ্ক আৰু বিতৰ্কৰ মাজতে চিৰিয়াখানালৈ আহিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিজে গাড়ী চলাই এনেদৰে চিৰিয়াখানাত প্ৰৱেশ কৰে মুখ্যমন্ত্ৰীগৰাকী আৰু মাঘ বিহুৰ পুৱাতেই এনেদৰে চিৰিয়াখানাত উপস্থিত হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা।